সকলোকে স্বাগতম জানাইছোঁ মোৰ আনটা ভিডিঅ'লৈ। আজি আমি গৈ আছোঁ দেৰগাঁৱৰ পৰা গোলাঘাট ৰঙাজান হৈ মূৰ ফুলনিলৈ আমি গৈ আছোঁ, আৰু যাওঁতে বাটৰ কাষৰ ধুনীয়া দৃশ্যবিলাকে আমাৰ মন বাৰুকৈ আকৰ্ষিত কৰিলে। বিশেষকৈ মোৰ ভাল লাগিলে চাৰিওফালে সেউজীয়া সেউজীয়া সেউজীয়া, তাতে পথাৰৰ দিন আৰু ভাল লাগে সেইবিলাক চাই। গতিকে মই ভাবিলোঁ আপোনালোকেও ভাল পাব, আৰু সেয়ে মই এই দৃশ্যসমূহ অকণমান মোৰ কেমেৰাত বন্দী কৰি থ'লোঁ আৰু এনেকৈ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ, শেষলৈকে চাব। আৰু তেনেহ'লে আহকচোন ভিডিঅ'টোলৈ সোমাওঁ। দেৰগাঁৱৰ পৰা পুৱাই যাত্ৰা কৰি আমি এইমাত্ৰ পাইছোঁহি, এয়া হৈছে আমি ৰহদলা পথাৰৰ মাজত আছোঁ। ৰহদলা পথাৰখন খুবেই ধুনীয়া দেখিবলৈ, আৰু সেয়ে ভাবিলোঁ মই মোৰ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ। Thank you.